I got my drone. পুৰা পানী পৰিছে, বৰষুণ আহি আছে এতিয়া। লেন ড্ৰোনখন ক'ৰবাত লেন হৈ গ'ল, মাৰিলে ক'ত লেন হ'ল নাজানো। বাপেকে গম নাপালোঁ মাটিত তল নামি গ'ল বুলি, নামি গ'লে বাপেকে ক'ত পৰিলে। মানে কি হ'ল, মই ওপৰতে উৱাইছিলোঁ, গম নাপালোঁ তলত যে নামি গ'ল, অটো লেণ্ডিং হৈ গ'ল বাপেকে। I just crashed my drone. Oh my god. পানীত পৰিলে গ'ল। Oh my god. পুৰা পানী সোমাই গ'ল। অলপ বাচি গ'ল বাপেকে। পানীৰ বৰষুণ দি আছে পুৰা। ক্ৰেছ হৈ গ'ল ড্ৰোন। My god, खत्म। ক্ৰেছ হৈ গ'ল, কেনেকৈ হৈ গ'ল, পূৰা পথাৰত পানীত পৰি গ'লগৈ। চ' আৰু মই কি কৰিলোঁ, কেনেকৈ কি ধৰণৰ ড্ৰোনখন এতিয়া ছেভ আছে মই সকলো ক'ম। একচুৱেলি মই গধূলি ইভিনিং টাইমৰ মানত উৱাইছিলোঁ পূৰা ডাৱত, মানে আৰু 200 মিটাৰমান ওপৰত গৈ আছিলোঁ। তাৰপৰা গধূলি পূৰা আছিলে, চ' একো দেখা নাই, অনলি GPS-ত চাই চলাইছিলোঁতো। আৰু তেতিয়া মই আলিত ৰখি কেনে চলাই থাকোঁতে দুজন মানুহ আহিলে, কথা পাতি আছিলে মোৰ লগত। চ' কিবাকিবি সুধি আছিলে, মই সেইবিলাক কথাটো শুনোতে ড্ৰোনখন তলত নমাব বিচাৰিছিলোঁ। কেতিয়া ড্ৰোনখন যে মানে তলত পাই গ'ল, এই 10 মিটাৰমান 5 মিটাৰমান পাই গ'ল তলত, মই গমেই নাপালোঁ। চ' মই ড্ৰোনখন ক'ত আছে মই সেইটো দেখাই নাই, গোটেই আন্ধাৰ। চ' ইভিনিং টাইমৰ নাই এইটো ভিউ লৈছোঁ, এইটো চাব আপোনালোকক দেখাই দিছোঁ, ভিডিঅ'টো চাই লওক। এই ভিডিঅ' লৈ আছিলোঁ। চ' সেনেকৈ ধৰণৰ লৈ থাকোঁতে একেবাৰে তলত অটো লেণ্ডিং হৈ গ'লগৈ। মানে যেতিয়া ড্ৰোনখন 1 মিটাৰ 2 মিটাৰ ওপৰত 5 মিটাৰ ওপৰত থাকে, তেতিয়া সেইখন যদি বেছি তলত কৰি দিওঁ তেতিয়া সি লেণ্ডিং হৈ যায়। অটো লেণ্ডিং হৈ যায় কাৰণে তলত সি অটো লেণ্ডিং হৈ গ'ল, মানে পথাৰতে হৈ গ'লগৈ। ইয়াৰ পৰা কমচে কম 200 মিটাৰমান 300 মিটাৰ দূৰত পথাৰত পৰি গ'ল। চ' মই গম নাপাওঁ, তাৰপৰা লেণ্ডিং হোৱাৰ পিছতে গম পালোঁ যে ড্ৰোনখন লেণ্ড হৈ গ'ল। তাৰপৰা ড্ৰোনখন GPS চাই দমাই গ'লোঁ, দমাই গৈ আৰু ড্ৰোনখন পাই গ'লোঁ। আৰু পানী অলপ সোমালে। চ' সোমোৱাৰ পিছত কি কৰিলোঁ, মই বেটেৰীটো লগে খুলি দিলোঁ। বেটেৰীটো খোলাৰ পিছত আৰু চব অফ কৰি দিলোঁ, কানেকশ্যনবিলাক অফ কৰি মই ডাঙৰ হেলোজেন লাইটত কি কৰিলোঁ, আগত দি শুকুৱাই দিলোঁ। কমচে কম 2 ঘণ্টা 3 ঘণ্টামান হেলোজেন আগত লাইটত দি দিয়াৰ লগে লগে চব শুকাই গ'লগৈ। চ' আপোনালোকৰ যদি কিবা ফোন যদি কিবা পানীত পৰি যায়, চাউলত কিবাকিবি সেইবিলাক বস্তু সুমিয়াব নোৱাৰিম ন। চ' সেইকাৰণে কি কৰিব, ডাঙৰ লাইট CFL লাইট, ডাঙৰ হেলোজেন লাইট বা কিমান 20 ৱাটৰ হয় 100 ৱাটৰ হওক, তাৰ আগত থৈ দিব অলপ দূৰত আৰু কাপোৰখন দি কেনে। চ' সেনেকৈ শুকাই যায় বাৰু। যদি পানীটো যদি সোমাই থাকে 2-3 দিন থাকি যায়, তেতিয়া কাৰ্বন হৈ যাব। মোৰ ফোনটো যেনেকৈ হ'ল ন, মই ফোনটো সেনেকৈ পানী সোমাই। চ' এইটো আছিলে ভিডিঅ'টো, ধুনীয়াকৈ ইনফৰ্মেশ্যন দিলোঁ। আৰু প্ৰপাৰ যে ড্ৰোন কেনেকৈ উৰাব লাগে, কেনেকৈ মেনুৱেলখিনি বনাব লাগে মোক কমেণ্ট কৰিব। চ' সকলোৱে সুধি আছিলে মানে ড্ৰোনখন কেনেকৈ কি হ'ল কি নাই হোৱা। চ' এয়াই আছিলে ভিডিঅ'টো, যে ড্ৰোনখন একচুৱেলি মানে এইটো এটা বুজি পালোঁ যে ক'ৰবাত দূৰত উৱাই গৈ থাকিলে বেছি তলত মানে চাব লাগে সদায়। মিটাৰটো কিমান মিটাৰ ওপৰত উৱাইছোঁ সেইটো সদায় আমি চাই গৈ থাকিব লাগে, যে কিমান মিটাৰ ওপৰত আছে। সেইটো মই চোৱা নাছিলোঁ, আগতে জনা নাছিলোঁ যে মিটাৰটো সদায় চাই দিব লাগে। এতিয়া তলত নামি গ'ল আৰু থেংক গড যে ক'ৰবাত নৈখন মানে 10 মিটাৰ ওচৰত নপৰিলে ভাল, বা জংঘলৰ গছত ক্ৰেছ হৈ নগ'ল। অ'কে, থেংক গড। চ' এনেকৈ লাইটৰ আগত আপোনালোকে থৈ দিব আৰু গৰম হ'ব কাৰণে দি দিব। চ' এনেকৈ ছেভ হৈ গ'ল। অ'কে, লেন্সকেইটা থৈ দিছোঁ, কেলৈ পানী বৰষুণ দিয়াৰ কাৰণে হেৰি হৈ গৈছেতো। এনেকৈ ইমানটো ওচৰত মানত থৈ দিলোঁ পূৰা। এতিয়া অলপ থৈ দিছোঁ, কেলৈ পানীখিনি শুকাবৰ কাৰণে। পূৰা পানী সোমাই গ'ল এইবিলাক। ভিডিঅ' দেখিছে চাগে, পূৰা সোমাই গৈছিলে। থেংক গড একো নাই হোৱা। মেবি ইমান পটকৈ হ'ব নালাগে, দি যায় অলপ হেভি মালটো। চ' এইটো আছিলে ভিডিঅ'। এতিয়ালৈকে বেটেৰী লগাই চোৱা নাই, কি হৈছে লগাই চাম অলপ। এইটো ফোনত সোমাইছিলে, ফোনৰে ডিছপ্লেখন দি দিছোঁ, লগাই দিছোঁ। থেংক ইউ।
জাগি মোৰ মনে ৰৈ চাই ৰয়